ছাবস্ক্রাইব কৰক আমাৰ চেনেল আৰু কাষৰ বেলটো দবাবলৈ নাপাহৰিব যাতে আপুনি ভিডিঅ' ন'টিফিকেশ্যন সবতকৈ প্ৰথমতে পায়। নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল চাকৰি খবৰলৈ। এখন বিজ্ঞাপন আপোনালোকক দেখুৱাব বিচাৰিছোঁ। ভাৰত চৰকাৰ মিনিষ্ট্ৰি অফ ৰেলৱেজ ৰিক্ৰুটমেণ্ট ব'ৰ্ড, এই এডভাৰ্টাইজমেণ্টখন আপোনালোকে পঢ়িব। এইখন 10 ফেব্ৰুৱাৰী 2018 তাৰিখে দিছিলে। সেই অনুসৰি ভাৰতীয় ৰেলৱেৰ দ্বাৰা বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়াৰ ইতিহাস সৃষ্টি। আপোনালোকৰ গ্ৰুপ ডি পদৰ বাবে 62,907 পদ, এই পদসমূহৰ কাৰণে অনলাইন আবেদন পত্ৰ বিচৰা হৈছে। আৰু ইয়াত এডভাৰটাইজ কৰা অনুসৰি আপোনালোকৰ লাষ্ট ডেট আছিল 12 মাৰ্চ, কিন্তু এতিয়া সেইটো বঢ়াই কেনে আপোনাৰ 31 মাৰ্চ 2018লৈ কৈ দিয়া হৈছে। এডুকেশ্যন কোৱালিফিকেশ্যন, আপোনালোকৰ শিক্ষাগত অৰ্হতা, গ্ৰুপ ডি পদৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ হ'লেই হ'ব। আগতে ITI লাগিছিলে কিছু পদৰ কাৰণে, এতিয়া সকলো পদৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। NON-ITI হ'লেও হ'ব, আপোনালোকে মেট্ৰিক পাছ হ'লেই আপোনালোকে এপ্লাই কৰিব পাৰিব। কেৱল অনলাইন আবেদন আৰু কম্পিউটাৰ যোগেদি পৰীক্ষা হ'ব, কম্পিউটাৰ বেছ টেষ্ট। আপোনালোকে এডভাৰটাইজখন ভালকৈ পঢ়ি ল'ব এবাৰ। আহক আমি অসমত কিমানটা পোষ্ট আছে আমি জানি লওঁ। ইয়াত আপোনালোকে জোন ৱাইজ কিমানটা ভেকেঞ্চি আছে আপোনাক দেখুওৱা হৈছে। সেই অনুসৰি গুৱাহাটীত আপোনালোকৰ টোটেল পোষ্ট ইয়াত দেখুৱাইছে। গুৱাহাটীত 2577 যথেষ্ট পোষ্ট, আপোনালোকে এপ্লাই কৰিব। আপোনালোকে এইবিলাক ভালকৈ পঢ়ি ল'ব এবাৰ। আপোনাৰ এজ ৰিজেকশ্যনো আছে। পাঠ্যক্ৰম আৰু অন্যান্য বিতং তথ্য আৰু আবেদন কৰিবৰ কাৰণে আপোনালোকে ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ড গুৱাহাটীৰ অফিচিয়েল ৱেবছাইট, সেইটো লগইন কৰিব www.rrbguwahati.gov.in। এইটো ৱেবছাইটলৈ যাব আপোনালোকে। এইটো ৱেবছাইটত আপোনালোকে সব গোটেইখিনি ডিটেইলছ পাই যাব, আপোনালোকে ক'ত কি কৰিব লাগিব। সেইমতে আপোনালোকে অনলাইন এপ্লাই কৰিব। এপ্লিকেশ্যন ফৰ্মত গৈ ইয়াত হাউ টু এপ্লাই, আপোনালোকে কেনেকৈ এপ্লাই কৰিব কি সকলো লিখা আছে। আপোনালোকে আকৌ আপোনালোকে ভেকেঞ্চি আপোনাৰ টেবুলবিলাকো চাব পাৰে, কিমানটা পোষ্ট ক'ত আছে, OBC কিমানটা, ST কিমানটা, সেই অনুসৰি আপোনালোকে সেইটো চাই ল'ব পাৰিব। এইটো যোনটো ছিলেক্ট কৰিব লাগিব আপোনালোকে, আমাৰ গুৱাহাটী, গুৱাহাটী, এইখিনি চাই ল'ব কি কি পোষ্ট আছে। হেল্পাৰ ইলেক্ট্ৰিকেল পাৱাৰ, হেল্পাৰ ইলেক্ট্ৰিকেল ট্ৰেইন লাইটিং, হেল্পাৰ ব্ৰিজ, হেল্পাৰ চিভিল ৱৰ্কশ্বপ, হেল্পাৰ ট্ৰেক মেচিন, ট্ৰেক মেইনটেনাৰ গ্ৰেড 4, হেল্পাৰ মেকানিকেল, হেল্পাৰ মেকানিকেল কেৰেজ এণ্ড ৱেগনছ, হেল্পাৰ ছিগনেল, হেল্পাৰ টেলিকমিউনিকেশ্যন, এনেকৈ এই পোষ্টসমূহ ভাগ কৰি দিয়া হৈছে। টোটেল কিমান পোষ্ট ক'ত কি আছে সেইখিনি চব দিয়া আছে। তাৰপিছত হেল্পাৰ মেডিকেল, হেল্পাৰ এটেণ্ডেণ্ট, এচিষ্টেণ্ট এপইণ্টমেণ্ট, গেটমেন, এইসমূহ পদ আছে। আপোনালোকে নিজে নিজৰ চইচত আপোনালোকে কোনটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়ে, আপোনাৰ 14টা হেৰি আছে প্ৰিফাৰেঞ্চ, আপোনালোকে দিব পাৰে 1-2কে, আপোনালোকে সেইটো দি এপ্লাই কৰিব। আৰু এইটো এটা সুন্দৰ সুযোগ আছে আপোনালোকৰ কাৰণে, কিয়নো আমাৰ গুৱাহাটীত 25 কৰোৰ অধিক পদ আছে। আপোনালোকে চেষ্টা কৰিব, অকণমান পঢ়িব আৰু এপ্লাই কৰিব।
এইবিলাক ভালকৈ পঢ়ি ল'ব। আপোনাৰ ইম্পৰ্টেণ্ট ডেটবিলাক আছে, ক্লজিং ডেট আপোনাৰ 31 মাৰ্চ ইয়াত দেখুওৱা আছে। আপোনালোকে অনলাইন আপোনালোকে পে'মেণ্ট কৰিব লাগিব, SBI চালানৰ দ্বাৰাও কৰিব পাৰিব, আপোনালোকে পোষ্ট অফিচ চালানৰ দ্বাৰাও কৰিব পাৰিব। আপোনালোকে মুঠতে এপ্লাই কৰিব আৰু প্ৰিপেৰেশ্যন কৰিব ভালকৈ পৰীক্ষাটো দিবৰ কাৰণে। মোৰ ফালৰ পৰা আপোনালোকক শুভেচ্ছা থাকিল, আপোনালোকে এপ্লাই কৰক, এটা সুন্দৰ সুযোগ আমাৰ কাৰণে। ধন্যবাদ, ভিডিঅ'টো আজিলৈ ইমানেই। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।